নমস্কাৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে ষ্টাডি এণ্ড লাৰ্ণ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম আছাম আৰ্ট এণ্ড কালচাৰৰ ওপৰত অতিকৈ গুৰুত্বপূৰ্ণ কেইটামান কুৱেশ্যন এনচাৰ যিবিলাক কুৱেশ্যন এনচাৰ আপোনালোকৰ আগন্তুক দিনত আহিব লগা অসম চৰকাৰৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত নিশ্চয় সহায় হ'ব ওৱান থাউজেণ্ড প্লাছ জিকে চিজৰ এইটো আমাৰ দহ নম্বৰটো পাৰ্ট হ'ব আপোনালোকে যদি আগৰ পাৰ্টকেইটা চোৱা নাই প্লেলিষ্টত গৈ আপোনালোকে আগৰ পাৰ্টকেইটা চাব পাৰিব তেন্তে পলম নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোৱা হওক আজি আমাৰ প্ৰথম কুৱেশ্যন চাম হুইচ অফ দি ফলিং ইজ কনচিডাৰ্ড দি ছেকেণ্ড কাশী ইন আছাম তলত উল্লেখ কৰা কোনখন ঠাইত অসমৰ দ্বিতীয় কাশী বুলি গণ্য কৰা হয় খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মন্দিৰ চাব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি শ্ৰী সূৰ্য পাহাৰ শ্ৰী সূৰ্য পাহাৰক অসমৰ দ্বিতীয় কাশী বুলি গণ্য কৰা হয় নেক্সট কুৱেশ্যন চাম আমি হেৰ ইজ কালচাৰেল ইউনিভাৰ্চিটি অৱ আছাম লোকেটেড অসমৰ সাংস্কৃতিক বিশ্ববিদ্যালয়খন তলত উল্লেখ কৰা কোনখন ঠাইত অৱস্থিত আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি মাজুলী অসমৰ সাংস্কৃতিক বিশ্ববিদ্যালয়খন মাজুলী জিলাত অৱস্থিত নেক্সট কুৱেশ্যন চাম আমি মহামায়া থান ইজ চিটুৱেটেড ইন হুইচ প্লেচ মহামায়া থান তলত উল্লেখ কৰা কোনখন ঠাইত অৱস্থিত খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি ধুবুৰী মহামায়া থান ধুবুৰীস্থিত বগৰীবাৰীত অৱস্থিত আপোনালোকে মনত ৰাখিব নেক্সট কুৱেশ্যন চাম আমি ইন হুইচ ইয়াৰ জ্যোতিষ চিত্ৰ বন ৱাছ এষ্টাব্লিছ জ্যোতিষ চিত্ৰ বন কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল আমি জ্যোতিষ চিত্ৰ বনৰ ওপৰত আগৰ ভিডিঅ'ত বিশদভাৱে আলোচনা কৰিছিলোঁ আপোনালোকে যদি ভিডিঅ'কেইটা চোৱা নাই প্লেলিষ্টত গৈ আপোনালোকে ভিডিঅ'কেইটা চাই ল'ব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ নাই ওৱান জ্যোতিষিত্ৰ বন ঊনৈছশ এষষ্ঠি চনত প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কুৱেশ্যন চাম আমি হুইচ এমং দি ফলয়িং এৱাৰ্ড ৱাজ নট অ'ন বাই ডক্তৰ ভূপেন হাজৰিকা ডক্তৰ ভূপেন হাজৰিকাদেৱে তলত উল্লেখ কৰা বঁটাসমূহৰ ভিতৰত কোনটো বঁটা লাভ কৰা নাছিল ইয়াতে দিয়া হৈছে যে ভাৰত ৰত্ন পদ্মবিভূষণ পদ্মশ্ৰী এই তিনিওটা বঁটা ভূপেন হাজৰিকাদেৱে লাভ কৰিছিল আপোনালোকে মনত ৰাখিব ইয়াতে দিয়া হৈছে যে আছাম গৌৰৱ আৰু এই আচাম গৌৰৱ বঁটাটো ভূপেন হাজৰিকা দেউৰৱে লাভ কৰা নাছিল আপোনালোকে মনত ৰাখিব চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন চাম আমি হু আজি ফাৰ্ষ্ট ফিমেল মিউজিক ডাইৰেক্টৰ অফ এন আছামিজ ফিল্ম অসমীয়া ফিল্মৰ প্ৰথম মহিলা সংগীত পৰিচালকজনৰ কোন আছিল খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এনচাৰটো হব অপশ্যন এ মনীষা হাজৰিকা অসমীয়া ফিল্মৰ প্ৰথম মহিলা সংগীত পৰিচালকজন আছিল মনীষা হাজৰিকা নেক্সট কুৱেশ্যন চাম আমি হুইচ আহোম কিং বুইল্ড ৰুদ্ৰেশ্বৰ দেৱালয় ৰুদ্ৰেশ্বৰ দেৱালয় তলত উল্লেখ কৰা কোনজন আহোম ৰজাই নিৰ্মাণ কৰিছিল খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এনচাৰটো হব অপশ্যন এ প্ৰমত্ৰ সিংহই ৰুদ্ৰেশ্বৰ দেৱালয় আহোম ৰজা প্ৰমত্ৰ সিংহই নিৰ্মাণ কৰিছিল চাম আমি হু ৱাজ দি ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ আছাম নাট্য সন্মিলন অসম নাট্য সন্মিলনৰ প্ৰথম সভাপতি কোন আছিল ইয়াতে আমাৰ অসমীয়া স্পেলিং যথেষ্ট ভুল হৈ থাকে আপোনালোকে চাই ল'ব আৰু এই বস্তুখিনি আপোনালোকে অকণ স্কিপ কৰিব আপোনালোকে এটা কথা জানি ল'ব যে প্ৰথম অসম নাট্য সন্মিলনীৰ সভাপতি কোন আছিল আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা নেক্সট কুৱেশ্যন চাম আমি হুইজ সত্ৰ ফেমাছ ফৰ মাছ মেকিং ট্ৰেডিশ্যন মাছ মেকিং অৰ্থাৎ মুখাশিল্প পৰম্পৰাৰ বাবে তলত উল্লেখ কৰা কোনখন সত্ৰ প্ৰসিদ্ধ বা বিখ্যাত খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এইচ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব অপশ্যন চি চামগুৰি সত্ৰ চামগুৰি সত্ৰ পৰম্পৰাগত মুখা শিল্পৰ বাবে বিখ্যাত এখন সত্ৰ কুৱেশ্যন চাম আমি টিলিঙা মন্দিৰ চিটুৱেটেড ইন হুইষ্ট ডিষ্ট্ৰিক্ট অফ আছাম টিলিঙা মন্দিৰ তলত উল্লেখ কৰা কোনখন জিলাত অৱস্থিত খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি তিনিচুকীয়া তিনিচুকীয়াৰ টিলিঙা মন্দিৰ অৱস্থিত নেক্সট কুৱেশ্যন চাম আমি উমানন্দ টেম্পুল ইজ উইল্ড বাই উমানন্দ মন্দিৰ তলত উল্লেখ কৰা কোনজন ৰজাই নিৰ্মাণ কৰিছিল খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন সকলোৱে মনত ৰাখিব উমানন্দ মন্দিৰ গদাধৰ সিংহদেৱে নিৰ্মাণ কৰিছিল চ' অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন চাম আমি ফৰ মেকিং জয়মতী জ্যোতিপ্ৰসাদ আগৰৱালা এষ্টাব্লিছ চিত্ৰবন ষ্টুডিঅ' এট জয়মতী নিৰ্মাণৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালাই চিত্ৰবন ষ্টুডিঅ' ক'ত স্থাপন কৰিছিল খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি ভোলাগুৰি ত্ৰি ষ্টেট গহপুৰস্থিত ভোলাগুৰি ত্ৰি ষ্টেটত জ্যোতিপ্ৰসাদ আগৰৱালাই চিত্ৰবন ষ্টুডিঅ' স্থাপন কৰিছিল নেক্সট কুৱেশ্যন চাম আমি কামাখ্যা টেম্পুল ৱাজ ৰিকনষ্ট্ৰাক্টেড ডিউৰিং দি ৰুল অফ কামাখ্যা মন্দিৰ কাৰ শাসনকালত পুনৰ নিৰ্মাণ কৰা হৈছিল আপোনালোকে সকলোৱে জানে আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি নৰনাৰায়ণ ফিফটিন ছিক্সটি ফাইভত নৰনাৰায়ণদেৱৰ শাসনকালত কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যন চাম আমি নৱগ্ৰহ টেম্পুল ইজ চিটুৱেটেড ইন হৈছিল নৱগ্ৰহ মন্দিৰ তলত উল্লেখ কৰা কোন স্থানত অৱস্থিত খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ চিত্ৰাচল হিল নৱগ্ৰহ মন্দিৰ চিত্ৰাচল পাহাৰত অৱস্থিত কুৱেশ্যন চাম আমি ফৰ হুইচ মুভিজ ডক্টৰ ভূপেন হাজৰিকা অ'ন নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট মিউজিক ডাইৰেক্টৰ কোনখন চিনেমাৰ বাবে ডক্তৰ ভূপেন হাজৰিকাই শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰে খুব এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি চামেলি মেমচাপ চামিলি মেমচাপ চৰিত্ৰ চিনেমাখনৰ বাবে ডক্টৰ ভূপেন হাজৰিকাদেৱে শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল নেক্সট কুৱেশ্যন চাম আমি দি ৰুফ অফ হুইচ টেম্পুল ৱাজ মেড অফ কপাৰ তলত উল্লেখ কৰা কোনটো মন্দিৰৰ ছাল তামৰ দ্বাৰা নিৰ্মাণ আছিল আপোনালোকে মনত ৰাখিব আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি তাম্ৰেশ্বৰী তামৰেশ্বৰী মন্দিৰৰ ছালভাগ তামেৰে নিৰ্মাণ কৰা আছিল নেক্সট কুৱেশ্যন চাম আমি হুইচ টেম্পুল ৱাজ কনষ্ট্ৰাক্টেড বাই আহোম কিং ৰাজেশ্বৰ সিংহ আহোম ৰজা ৰাজেশ্বৰ সিংহৰ দ্বাৰা তলত উল্লেখ কৰা কোনটো মন্দিৰ নিৰ্মাণ কৰা হৈছিল আপোনালোকে মনত ৰাখিব ৰাজেশ্বৰ সিংহৰ দ্বাৰা গুৱাহাটীস্থিত বৈশিষ্ট্য টেম্পুলটো নিৰ্মাণ কৰা হৈছিল চ' অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন চাম আমি আৰু আজিৰ আমাৰ ভিডিঅ'টোৰ অন্তিমটো কুৱেশ্যন হুৱেৰ শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ চিটুৱেটেড আমি সকলোৱে জানো শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ অৱস্থিত গুৱাহাটীত ইয়াতে আমাক সুধিছে যে শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ তলত উল্লেখ কৰা কোন ঠাইত অৱস্থিত আৰু ইয়াতে চাৰিটা অপশ্যন দিয়া হৈছে আৰু এই কুৱেশ্যনটোৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি নাৰায়ণপুৰ লখিমপুৰ শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰৰ লখিমপুৰস্থিত নাৰায়ণপুৰত অৱস্থিত ধন্যবাদ ইমানলৈকে আপোনালোকে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ থাকিল আগন্তুক দিনত আমাৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিৰ ভিডিঅ'টোৰ পৰা যদি আপোনালোকৰ অকণমান হ'লেও লাভ হৈছে বুলি ভাবিছে তেন্তে লগৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ